স্বাগতম জানাইছো আপোনালোক সকলোকে পুনৰবাৰ মোৰ অন্য এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালেই আছে আৰু ময়ো ভালে আছোঁ। আৰু আজি অলপ বেলেগ টাইপত মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ লগৰ কেইজনীমানৰ লগত। আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিম আৰু আপোনালোকে সকলোকে মোৰ ভিডিঅ'টো চাই থাকিব। এইফালে ৰক আইতা, কি খালে আইতা, কি খালে পাইছে, ভাত দিলে, গাহৰি কাটিছে ডখৰ ডখৰ কৰি। আজি আমি আটাইকেইজনী লগৰ মিলি ভাবিছোঁ পোলাও খাওঁ। আৰু পোলাওখিনি বনাবৰ কাৰণে মোক ৰেডি কৰি দিছে কেৰ আৰু জিম্পিয়ে এইবিলাক বস্তু। তাৰপাছতে মই বনাম, মই মানে ৰেডি কৰি লোৱা নাই, তাহাঁতি নিজে ৰেডি কৰি দিছে। আৰু তাৰপাছতে চিকেনখিনি বনাম আৰু পনীৰখিনি বনাবকে ৰয়। আৰু এতিয়া আপোনালোকে ভিডিঅ'টো চাই থাকক কি কি কৰোঁ। আমাৰ কাউৰীখিনি আমি এতিয়া লগ হ'ম। আৰু এইফালে মই ৰিফাইন দি দিলোঁ জিৰা, ৰচুন 3 ফুটামান মই কাটি লৈছিলোঁ সৰু সৰুকৈ। প্ৰথমে ৰচুন দি দিছোঁ, লং ইলাচি, ডালচেনি, তেজপাত, ৰাণী বাইদেউ আৰু কি আছিলে মৰ্চনা বাইদেউ বনাইছে পনীৰ। মই বনোৱা নাই বুলি কৈয়ে দিছোঁ আকৌ। এইখিনি হৈছে চিকেন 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 কাৰী, লাল লাল গোটেই চা স্পেচিয়েল পোলাও, এইখিনি এইখিনি পোলাও আৰু এইখিনি আছে এইখিনি এইখিনি পোলাও, পোলাও দুখিনি আজি পুৰা দবাই খাব আৰু গোটেইখিনি কাৰী কৰোঁ। খাবলৈ আহিছ, চা আকৌ, মই ভাল পাওঁ এইবোৰ কৰি তহঁতক। আমাৰ ভৱেন দাই মটিভেট কৰিছে, হেৰি কি বুলি কয়, 90 কেজিৰ পৰা হেৰি 60 কেজি হৈ গ'ল, আমাক মটি এইকেইজনী কথা নাইৰে, এইকেইজনী কথা, এইকেইজনী কথা চেণ্ডেল আমাৰ
চকো নামটো চোৱা চকো।